Hi everyone, Namaskar. My colleague and notun ta video lo akon mu channel khanti soli colleague lo swagatam janai so akha korsi apnalo hokolu bhali ase moyo bhali aso aru aji ha kapure jo loi aisu bohut din hol kapur bonua nai ba video bonua nai aru aji bhabilo video eta banao aru kapure jo loi aisu apnalokor dekham boli fabric kora kapur aru কেনেকুৱা পাই ভিডিওটো চাই জনাবলৈ নাপাহৰিব আৰু যদি আপোনালোকে মোৰ ভিডিওটো নতুনকে চাইছে বা মোৰ চেনেলটো নতুনকে আহিছে তেতিয়াহলে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব যদি আপোনালোকে ফেসবুকত চাইছে তেতিয়াহলে পেজটো ফলো কৰি দিব আৰু যদি আপোনালোকে ইউটিউবত চাইছে তেতিয়াহলে চেনেলটো সাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব এতিয়া মই কাপোৰযোৰ আপোনালোকক ফটাফট দেখাই লওঁ মই এই যে কন্ট্রাস্টৰ বনাইছিলোঁ ব্লেক আৰু ডার্ক পিংকটোত মেখেলাখন মেখেলাখন ফার্স্টতে দেখাই লৈছো মেখেলাখন এইখন দেখিছেনে পুরা ডার্ক পিংকট হয় ইয়াত ফুলটো ইয়া দেখিছেনে পিংকট দিছো আৰু ধৰিব পাৰিছেনে মই কাখতে ইয়া দেখিছেনে গোল্ডেন গ্লিটার লগাই দিছিল ধৰিব পাৰিছেনে বৰ ভাল কৰি মেলি দেখাই দিছো আপোনালোক এইখন মেখেলাখন দেখিছেনে এইখন মেখেলাখন মেখেলাখন পুরা ডার্ক পিঙ্কত দিছিল আর আউটলাইনটো মই গোল্ডেন থ্রি ডি ডি আউটলাইন করে দিছিল দেখিলে খুব ধুনিয়া লাগিছে ভিডিওটো সম্ভব ধরব পাইছেনে নাই জানো আর মেখেলাখন হল এইখন আর চাদরখন মই পুরা ডার্ক পিঙ্কত রাখিছিল এইখন দেখিছেনে এইখন চাদরখন আর চাদরখন মই খুব সিম্পলকে রাখিছিল বহুত বেছি ডিজাইন একো দিয়া নাই চাদরখন মই পুরা চারিটা বর্ডার বনাই দিছিল বর্ডারটো মই মেখেলাখনত যেটো দিছো মই চাদরখনতো মই হেতুয়ে দিছো বেলেগ দিয়া নাই এয়া দেখিছেনে এয়া দেখিছেনে মেখেলা ধরব পাৰিছেনে মই থ্রি ডি আউটলাইন দি দিছিলোঁ যে এয়া গোল্ডেনটো দেখিছেনে ব্লেকত মেখেলাখন যিহেতুকে ব্লেক সেইকাৰণে মই ইয়াত মানে ব্লেক কালাৰ দি ফেব্ৰিক কৰিছিলোঁ আৰু মেখেলাখন ব্লেক হোৱাৰ কাৰণে মই ইয়াত পিংক কালাৰ দি ফেব্ৰিক কৰিছিলোঁ এয়া দেখিছেনে মেখেলাখন পিংক কালাৰ দি কৰিছোঁ আৰু চাদৰখনৰ ব্লেক কালাৰ দি কৰিছোঁ আৰু চাদৰখন এইখন চাদৰখন খুব বেছি চিম্পলে হয় বহু একো নাই এনেকৈ মই এইটো পাৰিকৈ বনাই দিছিলোঁ গোটেই চাৰিটা চাইড একে কৰি দিছিলোঁ আৰু মাজতে মই এনেকৈ এয়া দেখিছেনে মাজত এনেকৈ সৰু সৰুকৈ এটা এটা বুটা দি দিছিলোঁ এয়া চাদৰখন আৰু এয়া দহিখিনি মই একদম সৰুকৈ দিছোঁ কাপোৰযোৰ বনোৱা ভিডিঅ' কৰিবলৈ নহ'লে সেইটো কাৰণে মই দহিখিনি একদম সৰুকৈ দিছোঁ বহুত বেছি ডাঙৰকৈ দিয়া নাই সৰুকৈ দিছোঁ আৰু চাদৰখন এইখন আৰু মেখেলাখন দেখালোৱে আৰু ইয়াৰ লগত আপোনালোকে ক'লা যিকোনো ব্লাউজ এটা পিন্ধিব পাৰিব ক'লা ব্লাউজ মেচিং হ'ব ভাল লাগিব ক'লা ব্লাউজ পিন্ধিলে আপোনালোকে ক'লা ব্লাউজ এটা পিন্ধি ল'ব কাপোৰযোৰ কেনেকুৱা লাগিলে চাই জনাবলৈ নাপাহৰিব আৰু এয়া কাপোৰযোৰ দেখিলে মই ক'লা ব্লাউজ এটাৰ লগত পিন্ধিছোঁ এয়া দেখিছে ক'লা ব্লাউজটো আৰু মই চাদৰখনত বিশেষ একো ডিজাইনেই দিয়া নাই এয়া এনেকৈ পাৰিটো দিছিলোঁ আৰু দুইটা চাইড একে দিছিলোঁ এইটো দেখিছেনে দুইটা চাইড চেম দিছোঁ একেটা পাৰি আৰু মাজতে মানে মই ফুল দি দিছিলোঁ এয়া দেখিছেনে এটা এটাকৈ খেৰেঙা খেৰেঙাৰ ফুল দিছিলোঁ এই ফুলপাহে মই মেখেলাটো দিছোঁ মেখেলাত মই এনেকৈ দিছিলোঁ মানে এইটো এটা আৰু এইটো এটা এটা বৰ্ডাৰ বনাই দিছিলোঁ আৰু মাজতে মানে এই ফুলপাহ এই ফুলপাহ দেখিছেনে এই ফুলপাহে পাহিখিনি মানে অকণমান ঘন কৰি পেলাই মই মেখেলাখন বনাইছিলোঁ আপোনালোকে হয়তো ধৰিব পাৰিছে